প্ৰথমতে মই কৈ লব বিচাৰো চলো দৰ্শকে হাঁহি বহুত কৈ দিও আৰু এখেতৰ ভূতৰ লাগে বহুত ভয় আচ্ছা আমি যেতিয়া একেলগে থিয়েটাৰ আছিলো তেতিয়া সদায় বাথৰুমত মই লগত যাবই লাগিব মই নগলে তেখেতে উঠিব নোৱাৰে আৰু এই সিচুয়েশ্যনত পৰিলে হেতেন তেতিয়া হলে তেখেতে সবতকে প্ৰথমে হনুমান চালিসা পঢ়িলে হেতেন আচ্ছা তিনিবাৰমান হনুমান চালিসা পঢ়িলে হেতেন তাৰ পিছত যদি ফোনত নেটৱৰ্ক পায় তেতিয়া মুলে ফোন কৰিলে হেতেন তেওঁ কিবা যদি খং কৰে তেতো বা নামি গৈ আধামান যাব গাড়ীখন অলপ দেৰি বহিব মই যোৱালে বাট চাব মই লাহে লাহে গৈ পেলাই লাহে থিয় হওঁ আৰু আগত গৈ পেলাই আকৌ গুচি আহে আৰু কেতিয়াবা যদি তেনেকুৱা অকণমান মানে কাজিয়া পেচাল লাগে কোনোবা এটা ডাউন হৈ দিওঁ উপায় নাই মই বিশেষকৈ সেইটো পাল মোৰে পৰে শুক্ৰ আৰু শনিবাৰে নিশা 7:30 বজাত আৰু দেওবাৰে নিশা 8 বজাত।